students from Chiran district, Manasam Battalion NCC Brass Band from Don Bosco School, Bengtol, participating in the Republic Day camp at Delhi. So first time the students are going to Delhi, and we would like to extend our support, our best wishes. এয়া আমাৰ কাৰণে বৰ গৌৰৱৰ বিষয় যে অসমৰ আৰু বি টি এ ডি অঞ্চলৰ চিৰাং জিলাৰ পৰা বেংটল হায়াৰ ছেকেণ্ডেৰী স্কুলৰ ফাদাৰ মোৰ লগত আছে, ছাত্ৰ ছাত্ৰীসকলৰ যিটো স্কুল বেণ্ড টীম, ব্ৰাছ বেণ্ড টীম, সেইটো আগন্তুক গণৰাজ্য দিৱসৰ দিল্লীত প্ৰদৰ্শনৰ কাৰণে নিৰ্বাচিত হৈছে। তেওঁলোক আজি ইয়াৰ পৰা গৈ আছে, প্ৰায় যোৱা 10 দিন ধৰি আৰ্মীত, নাৰাংগী আৰ্মী কেণ্টনমেণ্টত তেওঁলোকে ট্ৰেইনিং কৰি আছিলে। এতিয়া তেওঁলোকে আগতীয়াকৈ গৈ আছে যে 20 দিনমান তাত গৈ আকৌ কণ্ডিশ্যনিং কেম্প আৰু ট্ৰেইনিং কৰিব। এয়া আমাৰ কাৰণে যথেষ্ট গৌৰৱৰ বিষয় যে অসমৰ এটা টীম, মানে স্কুলীয়া দল, আজি প্ৰথমবাৰৰ কাৰণে ৰিপাব্লিক ডে বা গণতন্ত্ৰ দিৱসৰ বিভিন্ন কাৰ্যসূচীত, দিৱসৰ বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ গৈ আছে। এই ক্ষেত্ৰত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই, আমাৰ ডি জি পি ডাঙৰীয়াই, ফাদাৰ বি এম থমাছ ডাঙৰীয়া, তেওঁলোকে যথেষ্ট চেষ্টা কৰিছে আৰু তেওঁলোকে শুভেচ্ছা জনাইছে।